মই তোক জি করিবলৈ কৈছো হেয়া তই কৰি যা পাছত মই নপছোতু হেই কি অপছিবি ভাই মই আছো নহয় তোক মই বিপদত পৰিবলৈ নিদিও বুঝিলি ইটোৱে সুবৰ্ণ খুজু বেকিটা লওঁ আৰু যাওঁ বৈ কি কৈছ বল বাতিয়া টেট বডি সেট বডি ভাগৰ লাগিছে অকণমান ৰেষ্ট লৈ লৈ এই কি কৰে নবহিব নবহিব ইয়াত নবহিব থিয় থাকিব লাগিব অঁ থিয় থাকক হেৰা ভৈৰৱী শুনিছা হেৰি ভৈৰৱীৰ দেহা এইফালে ক ভৈৰৱী নাই নেকি নাই ভৈৰৱী নাই চৰাই উৰি গ'ল গাঁও পাবগৈ কি বৰাণী ঐ বৰাণী বৰাণী হয় আছা না নাই ঐ এই যাচোন তাতে বব ঐ অলেয়া ও মিসেস বমনি ও এজনে কালো ছোৱালী আপুনি লগত লৈ আহিছে হয়নে চন্দন বৰুৱাৰ পিঠু ঐ ও হয়নে ইমান মম লগা ও তোমাৰ নামটো কি ইমা সৰ্পা বৰুৱা সতৌপা বৰুৱা ঐ দেহি কোন কাজত পঢ়িছা তুমি ইউ কে জি ও এটা কথা নহয় আপুনি যে বিহু কামত এইক লগত লৈ পৰিছে কিয় এই নহয় ঐ ই লগত থাকিলে নহয় মানুহ বিষাই মৰমতে বিচিকে চান্দা দিয়ে ঐ তন্দে নলৱাই যি আপুনি কিন্তু ভাল মাথা মাৰিছে দে ঐ ৰচোন ৰ তই যে এনেকা ঘৰত সোমাই থাকা এই বিহু চান্দা গিলা কাই তুলিব মই একেলাই না পইচা মিখা ওপৰৰ পৰা ঝৰঝৰকে ঘূৰি ফুৰিব মোৰ মানে একেবাৰে সময় নাই হয়নে মোৰ মানে চিন্তা কৰি কৰি মগজটো একেবাৰে সৰু হৈ গৈছে এই তইনো কি চিন্তা কৰা হয় গোটাই খিনিচোন ময়ে চিন্তা কৰো ডিঙিত গামোচাখন লৈ গহীনাই কেনেকে বহি থাকিব লাগে আৰু সেই বিহাই পিনে কি সেইবোৰ লগত কেনেকে কথা পাতিব লাগে সেইবোৰ কথা চিন্তা কৰিব লাগে আকৌ তাৰ মানে বিহুখন কি মই একলাই পাতিম নেকি অ আপুনি অকলে কেলে পাতিব বাকীবোৰ আছে নহয় ঠিক আছে নহলি হব দে কিন্তু এটা কথা বিহুত সভাপতি যিয়ে হয় নহয় সি বহুত টাকা দিব লাগে সিটো কথা তই জানা না নাই টাকা থাকা মানুহকহে সভাপতি পাতে তাৰমানে কি মোৰ পইচা দিব লাগিব নি অ দিব লাগিব তো তই বাকী বিহু কমিটি মিঠা ফোন কৰি সুধি ল ঐচা চইকীয়ানী নাথুনি এনে চবেই সভাপতি হব খুজিছিলা তই যদি হবা নৰা কৈ দি মই সিহঁতক সভাপতি পাতি দিম নাই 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 মই সভাপতি হমে ভাষণ মুখস্থ কৰি এদায় কৰিলো দেখোন এতিয়া বেলেগক হব দিব নোৱাৰি নহয় অ হব দে তোর কিন্তু ডাঙর খরচ এটা আহি আছে এতিয়া মই যাং কাকুতিনির ঘরত সোমাব লাগিব বহুত কাম আছে সানা উঠাবা যাব লাগিব নহয় ও আন্টি উর্স ভুক ভুক লাগিছে কিবা খাবলৈ দেখছোন আয় ওই দেহি মাইনাজনী ভুক লাগিছে ও বাদে মই খাওঁ কে কিবা এটা লৈ আহিছো অকণমান বহকছোন দেই ওই তোর যেমান খাবা মন যায় ইয়াতে খাই লবি মই কিন্তু দোকানত কিনি দিবা নরং দে এনেও সান্দা উঠা নাই বুঝি পাইছা না মাইনা এখিনি লৈ আলবা দে এখন খা বাকীখিনি পকেটত সোমাই লওঁ ৰাস্তা ৰাস্তা খাই যাবি দে অঁ ইটো খা আনা পকেটটো পকেটত সোমাই দিম দিছোন দি আকৌ আহিবা দে এই আপুনি হাততে লওক এই হাততে লৈ লওক দে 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 হ'ব দে অঁ মই যাম দে অঁ যাওক যাওক আণ্টিক বাই ক বাই আকৌ আহিবা দে আৰু দেহি যিমান টকা খৰচ কৰিব লাগে মই খৰচ কৰি হ'লেও এইবাৰ সভাপতি ময়েই হ'ম ৱা ইহঁতে মোক হিংসা কৰিছে মই গম পোৱা নাই বুলি ভাবিছে মই ভাষণটো আৰু সলসলকৈ মুখস্থ কৰি আহোঁগৈ অমা মা অমা ভণ্টি কথা নাই বৰ্তমানে পটককৈ শহুৰেকৰ ঘৰলৈ গুচি গ'ল যে এই শহুৰেকৰ বোলে গাটো পটককৈ বৰ বেয়া হৈ গ'লো জোঁৱাই ফোন কৰিছে মইহে সেইকাৰণে জোৰ কৰি তাইক পঠিয়াই দিলোঁ যিমানেই হওক দেচোন সেইখনহে আচল ঘৰ তাইৰ পোহ কেনেকৈ হ'ব এইখনহে তাইৰ আচল ঘৰ গ'লে হ'ব নেকি গ'ল মানে তাই গুচি গ'লে আকৌ বেয়াও লাগে নহয় তাকে আৰু ইটো আন ভণ্টি সিটো আন বুলি ক'বলৈ মানুহ এটা নাইকিয়া হয় যে তাতে আকৌ কাজিয়া সিহঁতৰ কুকুৰ মেকুৰী নিচিনাকৈ ইমান কাজিয়া কৰে তাকেতো হ'ব দিয়া আচ্ছা এই মানুহটো বোলে মৰাই নাছিল এনেই শোক প্ৰস্তাৱ চোক প্ৰস্তাৱবিলাক লিখি মেলি মৰিলোঁ মই দেউতাই সেইটো খেদিবৰ কাৰণেহে সেইবিলাক কৰিছিলে মানে অঁ মই খবৰটো শুনাৰে পৰা তিনিবাৰমান গাকে ধুলোঁ মইনো কেনেকৈ জানো বাৰু ধেমালি কৰিছে বুলি ভালেই হৈছে দে ভাড়া ঘৰখন অলপ ঠাণ্ডা হৈ আছে এতিয়া নহলে কম চিঞৰ বাখৰখন হৈছিল অঁ আচ্ছা এই দীপকক পঠিওৱাৰ ব্যৱস্থা কৰা দেই কিবা এটা কৰি হ'লেও সিয়ে অশান্তিৰ মেইন মানুহ সি মেইন কালপ্ৰিট ইয়াক মই চাই আছো তাক কোনোবা দিন মুখ চুখ ফালি দিম মই এ তেনেকে কেলে ক ইমান অকণমানি ল'ৰাটো ইমান ধুনীয়া ল'ৰাটো তাৰ অন্তৰখন কেনেকুৱা তহঁতি নাজান নহয় সৰু ল'ৰা থাকক দে সি সৰু ল'ৰা
পানী কেঁচুৱাটো কুচতে লৈ নাথাকে কেলে? কথা কবলৈ আহিছে। আচ্ছা মই যাওঁ, মোৰ অলপ কালেকশ্যনৰ কাম আছে, মানে সংগঠনৰ। অঁ, কালেকশ্যন বুলি কওঁতে মনত পৰিল, আমাৰ বিহুৰ বাৰু কিমান পইচা উঠিলে? হিচাপটো পূৰা দমে ৰাখিব লাগিব দেই, নহ'লে ব্ৰহ্মণীয়ে মাজতে সৰলুকি কৰিব। হেৰি হেৰি, শুনিছে? আপোনাৰ এই বইল দাইল হ'ল, খালে খাওকহি, নাখালে নাই, শুনিছে নাই? হেৰি মেমাৰীখন কটা। ভৈৰৱী, তুমি এই ৰাস্তাৰে আহিছিলা, এই বাটেৰেই মোৰ অন্তৰত সোমালা, মোৰ অন্তৰত প্ৰেমৰ কণী পাৰিছিলা, উমনিত বহিছিলা, কিন্তু প্ৰেমৰ পোৱালি ওলোৱাৰ আগতেই কিয় উৰি গুচি গ'লা? এতিয়া এই ঘোলা কণীবোৰ লৈ মই কি কৰিম ভৈৰৱী? ভৈৰৱী, মই জানো তুমি এই বাটেৰে এদিন আকৌ আহিবা, মই সেইদিনাখনলৈকে ৰৈয়ে থাকিম। অ' আজকে চেদিনা বাছলাম গ' বা, কাকতীয়ে মোক বধিবই খুজিছিলে নহয়। নাই নাই, এইকেইদিন কাকতিক বেয়া পাব নোৱাৰি, কাকতিৰ চোতালত বিহু, মিছেছ কাকতি, বৰাণী বৰ্মণী, এই কঁকালৰ পাকগীতা চোৱাৰ পৰা বঞ্চিত হ'ব নোৱাৰোঁ। হে হে, আমি চাটি বলছে চেদিনা বাছকে আছলাম। অ অ, জ্যোতিষী ডাঙৰীয়া দেখোন, অ কি হ'ল, ভেবা লাগি কি ভাবি আছে? এ ৰ'ব, ভৈৰৱী আহিব। হে, তাকে বাট চাই আছো, আহিলে কিন্তু আপুনি দিগদাৰ নকৰিব। অ অ, সেই মতা কালুজনী যি ভয় খাইছে আৰু ঘূৰি নাহে। মনে মনে থাকক, কথা ক'বলৈ আহিছে, আহিব, তাইক মোৰ প্ৰেমে আহিবলৈ বাধ্য কৰাব। আপোনাৰ সেইজনী প্ৰেমৰ বতাহে পালে, হে লাভ না, সেইজনীৰ আৱেগত বশৱৰ্তী হৈ থাকিলে এই তাঁতৰ চিৰিখলিৰ নিচিনাকে শুকাই মৰিব। ব্যৱসায়ত মন দিয়ক, হেৰি একো লাভ নাই, নহ'লে থিয় থিয় ৰখাতলে যাব। আপোনালোক চব প্ৰেমৰ বিৰোধী, আমাৰ প্ৰেমত বাধা দিব নোৱাৰিব, আমাৰ পবিত্ৰ প্ৰেমে সকলো সীমা অতিক্ৰম কৰি প্ৰেমৰ মেলা পাতিব, চাই থাকিব। অঁ আহিব, তাই এইটো ৰাস্তাৰে আকৌ আহিব। ভৈৰৱী ভৈৰৱী, চি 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 চি, এইটো গ'ল, এইটো একদম বলিয়া হোৱাটো খালাং, এইটো বৰ বেয়া বেমাৰ দেই, ই প্ৰেমৰ আইচিউ আৰু ভেণ্টিলেশ্যন দুইটাতে সোমালে। এ চেৰিনা, একটুক তামোল দেন, এই বেয়া লাগে দেই, দেন দেন। কি হ'ল ইমান ফটাফট আহিছে যে? বহক, বেয়া নাপাব, দৰজাখন খোলা আছিল, মই সোমাই আহিলো দেই। বাৰু মই সেইটো বুজি পালো, কিন্তু ইমান খৰধৰকৈ যে আহিছে, সিহঁতবিলাক ঘূৰি আহিল নেকি? নাই নাই, সিহঁত অহা নাই, মই কিবা এটা বেলেগ চিন্তাহে কৰিছো। হেৰি চিন্তা কৰিবলগা কি আছে, বেমাৰ দেখুৱাওক, খাওক, শুৱক, ফুৰক, বিন্দাছ থাকক, এনজয়মেণ্ট। আপুনিতো জানেই মই গোটেই জীৱনটো এনজয়ে কৰি আছো, এই মুড়িকেইটা খাওঁতেও মই তৃপ্তিৰে খাওঁ। সেইটো হয়, পিছে হেৰি বস্তুবিলাক বৰ গণ্টি কৰি কৰি খালে আচল তৃপ্তিটো পোৱা নাযায়। বাৰু সেইবিলাক বাদ, কিয় আহিলে সেইটো কওক। সেই পুৰণা বেমাৰটো, বেগটোতো ঠিক আছে, বেগটো আপুনি লৈ যাওক, আপোনাৰ মনটোৱে শান্তি পাব। নাই নাই, মই বেগটো নিবলৈ অহা নাই, মই বেলেগ এটা চিন্তা কৰিহে আহিছো। ইহঁত দুটা চাগে গাঁও পালেগে, এই খবৰ দিয়ক ভনীজনীক, আৰু ই খবৰ দিয়ক আমাৰ গাঁৱৰ বংশ পৰিয়ালক, আৰু যদি মই মৰা বুলি ইহঁতে খবৰ পায়, আৰু বংশৰ মানুহ যদি ইয়ালৈ আহে, তেতিয়া কি হ'ব? কি থাকলাচ কথা কয় হে, ইমান টকা পইচা খৰচ কৰি গাঁৱৰ পৰা ইয়ালৈ কোন মৰিব আহিব হে? কিয় নাহিব, মোৰ সম্পত্তিবোৰৰ কথা নাই জানো, এহে তেতিয়া সকলো মালিক হৈ যাব। ইৱাৰায়, আপুনি ঠিকেই কৈছে, মানুহবিলাকে যেতিয়া খবৰ পাই ইয়ালৈ আহিব, আৰু আহি যেতিয়া দেখিব আপুনি মৰা নাই, তেতিয়া তেতিয়া কমখন উল্টা পুল্টা হ'বনে? অকল উল্টা পুল্টাই নহয়, মানুহবিলাকে যদি ইয়াতে থাকিবলৈ লয়, তেতিয়া হেমন্ত কাকতিক দোষ দিলে নহ'ব, কোনে দেখিছিল? কথাটোতো একেটাই হ'ব, সেয়ে ভাবিছোঁ কাইলৈ ইয়াৰ পৰা যামগৈ, মানে নতুন ভাড়া ঘৰ এটা ল'ম, নহ'লে হস্পিটেলৰ বিছনা এখনকে ল'ব লাগিব, আৰু তাকো যদি নহয় হস্পিটেলৰ বাৰাণ্ডাতে পৰি থাকিব লাগিব। হেৰি কি আংবাং কথা কয় হে, আপোনাক যেতিয়া মানুহবিলাকে বিচাৰি আহিব, তেতিয়া মই কি ক'ম, আপুনি ভাড়া ঘৰ এৰি পলাল বুলি ক'ম নেকি? এটা কাম কৰিব, মোক জ্বলাই দিলোঁ বুলি ক'ব। সেইটো বেয়া নহ'ব, কি কথা কয় হে, কি মোক জ্বলাই দিছো বুলি ক'ব? হেৰি তাতো এটা টেকনিকেল সমস্যা আছে, আপোনাৰ মালিকবিহীন সম্পত্তিৰ কাৰণে সিহঁতবিলাকৰ মাজত কাটা মাৰা নালাগিব। সেইটো হয়, হ'ব দিয়ক,
এনেও মই গাঁৱলে কেইদিনমানৰ পিছত যামে। চহৰততো আৰু বেছি দিন থাকিব নোৱাৰি, কিবা এটা কৰিব লাগিব। আহিছো দিয়ক, কাইলে ৰাতিপুৱাই মই ইয়াৰ পৰা যামগৈ দেই। ই বেটা কৃপণৰ হাত দি ইয়াৰ পৰা যোৱাই ভাল। কেনেবাকৈ যদি ইয়াতে মৰি চৰি থাকে মোৰে দেখোন দিগদাৰ হ'ব। প্ৰতি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া, অসম, আমাৰ অসম মহীবোৰ ছাত্ৰ সেনাৰ আপোনাৰ ওচৰত থকা কেইটামান দাবী। সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে গৰ্ভনিৰোধক গলি অন্নপূৰ্ণা ঘি ইজ গুড জুনিয়ৰ হৰলিক্স আমুল দ্য টেষ্ট অফ ইণ্ডিয়া প্ৰেগা কেম প্ৰেগনেন্সি ডিটেকশ্যন কিট অব খুশখবৰী ঘৰ বেঠে আৰু ইণ্ডিকা ইজি হেয়াৰ কালাৰ। কি কলা কি কলা তুমি আকৌ এবাৰ কোৱাচোন, কিহৰ পইচা দিব লাগে মই? আজিকালি আপুনি কানে কমকে শুনা হল নি? কম শুনা বেছি শুনাৰ কথা নহয়, মোৰ কথা হল মই পইচা দিব নোৱাৰো। বিহু সভা সভাপতি হবলৈ বোলে এনেকে পইচা দিবই লাগিব আজিকালি, এইটো নিয়ম। নিয়ম কৰ নিয়ম কাৰ নিয়ম, এইবোৰ নিয়ম চিয়ম নামানো দেই। কোনে কৈছিল তোমাক সভাপতি হবলৈ? মইও আগতে নেজানো নহয়, আজিয়ে গম পাইছো। হেৰা, তোমাৰ কাপোৰ কানিৰ যিমানবোৰহে ফৰমাইচ দিছা সেইবোৰ শুনোতে মোৰ অৱস্থা কাহিল হৈ গৈছে, আকৌ পইচা। নহলে হেনো এনেকে পইচা দি সভাপতি হোৱা মানুহ বহুত আছে। কাৰোবাৰ হবলৈ মন গৈছে হব দিয়া, সেইবোৰ গিৰিয়েকৰ পিছফালে দি ধন অহাৰ বহুত বাট আছে। ধন চিনি পোৱা নাই? ধন ধন পইচা পইচা। সাধাৰণ চাকৰিয়াল এটাৰ ঘৈণীয়েক হৈ সভাপতি হব নালাগিছিল নহয়, ৰিজাইন দিয়া। মই কিমান কি চিন্তা কৰি পেলাইছিলো, সবকে ফোন কৰিও খবৰ দিলো, এতিয়া মই লাজ নেপাম নি? লাজ পাবা বুলিয়ে মই এটা পইচা খৰচ কৰিব নোৱাৰো নহয়, এঘাৰ টকাতকৈ মই এক পইচাও বেছি দিব নোৱাৰো। এঘাৰ টকাত যদি সভাপতি হৈ থাকিব পাৰা থাকা, নহ'লে ৰিজাইন দিয়া। হেৰা কন্দা কটা কৰি লাভ নাই, বিহুৰ চান্দাৰ নামত মই পইচা দিব পৰা মানুহ নহয় নহয়। যদিহে সভাপতি হৈ থাকিব পৰা থাকা, নহলে ৰিজাইন দিয়া। অমুন তুমি বুজি নাপাবা, এখন চিএমক দিব লাগিব, তাৰমানে আমি ইয়াতে কিছুমান দাবী জনাইছো, সেইখিনিকে আমি ইয়াতে লিখি দিব লাগিব মানে। আৰু বা শুনি লোৱা, মানে লিখিছো ইয়াত, প্ৰতি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া, অসম, আমাৰ অসম মহীবোৰ ছাত্ৰ সেনাৰ আপোনাৰ ওচৰত থকা কেইটামান দাবী। প্ৰথম দাবী হ'ল সকলো ধৰণৰ পাণ দোকানত ছাত্ৰৰ বাবে 50% ৰেহাই। দ্বিতীয় দাবী, স্কুল কলেজলৈ যোৱাৰ সময়ত সকলো ধৰণৰ ৰাস্তা বন্ধ কৰি হ'লেও ল'ৰাখিনিৰ বাইক কমেও 100-120 স্পীডত চলাব পৰাকৈ এটা সুকীয়া ৰাস্তাৰ ব্যৱস্থা কৰি দিব লাগিব। তৃতীয় দাবী এটা আছে, মাষ্টাৰ ডিগ্ৰীলৈকে কোনো ধৰণৰ পৰীক্ষা পাতিব নোৱাৰিব আৰু অল পাছৰ দৰে আঁচনি প্ৰৱৰ্তন কৰিব লাগিব। ৰচোন ৰ, এই কথাবোৰ তোৰ মগজুৰ পৰাই ওলাইছে নে? মোৰ নহয়, প্ৰেচিডেণ্ট ছেক্ৰেটাৰী কৈছে, জাষ্ট মই লিখি দিছোঁ। ঠিকেই, আচ্ছা হেৰি নহয়, তেখেতসকল বাৰু কিমানলৈকে পঢ়াও? এজনে 8 মানলৈকে পঢ়িছিল আৰু এজনে মেট্ৰিক দিছিল, পাছ কৰিলে নে নকৰিলে মই নাজানো। কিন্তু তেওঁলোকে কৈ থাকে যে আগৰ পৰীক্ষা ব্যৱস্থাটো বহুত টান আছিল, কিন্তু এতিয়াৰ শিক্ষা ব্যৱস্থা আৰু পৰীক্ষাৰ ব্যৱস্থা দুয়োটাই ইজি। ঠিকেই, এনেকুৱা কথাবিলাক আৰু তেনেকুৱা মগজৰ পৰাই ওলাব লাগিব দেচোন। ঠিক আছে দে, অ' মই তোৰ ওচৰলৈ কেলৈ আহিছিলোঁ জান, কালি বৰাণীয়ে প্ৰেচিডেণ্টৰ কাৰণে ভাষণ এটা গাই শুনালে বুইছ,
তাত কিবা অমিয়া সন্তানৰ কথা লিখা আছে, কিবা অমিয়া সন্তানৰ লগত বোলে বিহু জড়িত হৈ আছে, তেনেকুৱা কিবা এটা লিখা আছে। এই কাৰ অমিয়া, কোন অমিয়া, কাৰ সন্তান কি, মই ঠিক ধৰিব পৰা নাই অ। ভাষণত লিখিছে যেতিয়া ল'ৰাটো অলপ নামী মানুহেই হ'ব দেচোন, মানে আমাৰ গায়কো হ'ব পাৰে, ছিংগাৰো হ'ব পাৰে, লিখা মেলা কৰা মানুহ হ'ব পাৰে, কি মানে মই ধৰিব পৰা নাই। অমিয়া অমিয়া, এ মাকবোৰৰ নাম নাজানো নহয়, মাকবোৰ কেনেকৈ চিনি পাম, ল'ৰা ছোৱালীৰ কোনোবা নাম জনা হ'লে মই ক'ব পাৰিলোহেঁতেন। তাকে অ, বৰানীয়েও চিনি পোৱা নাই, মোক সুধি আছে। তাকে, সেইটো কথা বৰ দিগদাৰ হ'ল নহয়। ৰ'বা, মই ফেচবুকত এবাৰ দি চাওঁ, কোনোবাইতো ৰিপ্লাই জনাব, মই কিবা জনালেই তোমাক জনাই দিম দেই। ৰ'বা, এতিয়া তুমি যোৱা, মই এখন ক্লিয়াৰ কৰি লওঁ, তাৰমানে কাইলৈ ডিটিপি কৰাবই লাগিব, বুইছা? ঠিক আছে দে। পিছে কি বুইছ নাই, এই কথাকেইটা যে মোৰ একেবাৰে হজম হোৱা নাই। কি? অঁ, পিছে মোৰ কথাটো নৰজে বাৰু, ল'ৰা ছোৱালীৰ কথাহে ৰুজিব। ঠিক আছে দে, কৰ। কিন্তু কি কৰা যায় এতিয়া? যি লিখিছিল তেওঁকে সুধি নোলোৱা কিয়? এই কনকলতা মহিলা সমিতিৰ বিউটি ডেকাই লিখিছিল, ফোন এটা কৰি সুধো বুলি ভাবিছিলোঁ। এই ভাবিব নহয় আকৌ, ইমান সাধাৰণ কথাটোকে নাজানে, সেইকাৰণে নাই কৰা। বাৰু কিবা এটা কৰিব লাগিব দে, তই লাগচোন লাগ। কোনো মিয়া, কোন পুতেকৰ মাক, এবাৰ চাৰ্জ কৰি চাওঁচোন, পালে মাক অলপ সহায় কৰি দিয়া হ'ব। নাই নাই নাই, পাহৰি কৰা নাই, কৰোঁ বুলিয়ে কৰিছে, মই জানিবলৈ বাকী। আপুনি? হয় কাকতি, এই যাবলৈ ওলাই আহিলোঁ, এই ক'বতো নোৱাৰি আকৌ কোনোবা ওলাবহি পাৰে। অলপ দেৰিকৈও যাব পাৰিলে হয়, ইমান ল'ৰা। আপুনি ৰাতি ভালদৰে খোৱা নাই নেকি? এ যিবোৰ চিন্তাহে আহে কেনেকৈ শুব, বাৰু সেইবোৰ বাদ দিয়ক, মই আহোঁ দিয়ক। হয় গৈ থাকক, ভালে থাকিব। কেৱল কথা এটা কওঁ, এই সম্পত্তি সম্পত্তি বুলি সম্পত্তিৰ পিছত লাগি নাথাকিব, মৰাৰ পিছত কাৰোবাক নহয় কাৰোবাক সেই সম্পত্তিটো দিবই লাগিব। নাই নাই, কাকো নিদিওঁ, আৰু মই যদি মৰোঁ ৰাইজে নিজেই ভগাই ল'ব, স্কুল আছে, বৃদ্ধাশ্ৰম আছে, অনাথ আশ্ৰম আছে, ল'ব আৰু তেওঁলোকে মিলাই মিলি। তথাপিতো মই বংশ পৰিয়ালক নিদিওঁ, সকলোৱেতো মই মৰাটোৱে বিচাৰি আছে। সৎ চিন্তা কৰিছে, ঠিক আছে, তেতিয়াহ'লে যাব, বেয়া চেয়া নাপাব, বিদায়। হেৰি, কি কথা কয় হে, আপুনি বিদায় বুলি ক'লে মই বিদায় ল'ম নেকি? অ, তাৰমানে আপোনাৰ উদ্দেশ্য ভাল নহয়। কি ক'ব বিচাৰিছে আপুনি? মোৰ উদ্দেশ্য ভাল নহয় মানে? নহ'লে যে মোৰ বেগটো নিদিয়াকে পঠিয়াব বিচাৰিছে? অ, তাৰমানে মোৰ বেগটো সৰকোৱাৰ মন? অ চৰি, আই এম এক্সট্ৰিমলি চৰি, মই একদম পাহৰি গৈছিলোঁ, বেয়া নাপাব, মই আনি আছো। নাই নাই নাই, পাহৰি কৰা নাই, কৰোঁ বুলিয়ে কৰিছে, মই জানিবলৈ বাকী। আৰু এটা টেনচন আহি গ'ল নহয়, আকৌ বস্তুবিলাক ঠিকে আছেনে নাই। ৰাতিপুৱা শুই উঠি খুটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি আগবঢ়ালে সুপার বেসমল 33 কেশকালা ইহি হে সহি নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি এয়ারটেল ইন্ডিয়ার ফার্স্টেস্ট নেটওয়ার্ক ভি ওয়াশ ক্যান্ডিড ডাস্টিং পাউডার ইনো গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি অন্নপূর্ণা ঘি ইজ গুড জুনিয়র হরলিক্স আমুল দ্য টেস্ট অফ ইন্ডিয়া প্রেগা ক্যাম্প প্রেগনেন্সি ডিটেকশন কিট আব খুশখবরি ঘর বেঠে আর ইন্ডিকা ইজি হেয়ার কালার